নমস্কার, স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ। আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ পকা চুলি কেনেকৈ ক'লা কৰিব প্ৰাকৃতিকভাৱে আৰু সেই চুলি কেতিয়াও নপকক তাৰ কাৰণে এটা সুন্দৰ উপায় এই ভিডিঅ'টিত। ভিডিঅ'টি মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব। মই কেইবাটাও বনদৰৱৰ বিষয়ে ক'ম, তাৰে ভিতৰত যিটোৱে আপোনাৰ ওচৰত সুবিধা সহজতে পোৱা সেইটোকে আপুনি ব্যৱহাৰ কৰিব। আহক ভিডিঅ'টি মাজলৈ যাওঁ, ভিডিঅ'টি মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব। সৰ্বপ্ৰথমে জানকচোন আমাৰ চুলি কিয় পকিবলৈ আৰম্ভ কৰে। যদি আমি কাৰণটো জানি লওঁ তেতিয়া আমি অলপ সাৱধান হ'ব পাৰোঁ আৰু আমাৰ চুলিখিনিৰ যত্ন ল'ব পাৰোঁ। তেতিয়া কি হয়, আমি নিজেও চুলিখিনি পকাৰ পৰা বচাব পাৰোঁ। আমাৰ চুলি ক'লা কিয় হয়? আমাৰ চুলি ক'লা এবিধ পদাৰ্থৰ দ্বাৰা হয়, যিটো মিলেৰিং নামৰ পিগমেণ্টৰ উপস্থিতিৰ কাৰণে আমাৰ চুলি ক'লা হয়। এই পিগমেণ্ট উপাদানৰ যিবিলাক কোষ, সেয়া যদি উৎপাদন হোৱা বন্ধ হৈ যায় তেতিয়া আমাৰ চুলি সৰিবলৈ আৰম্ভ কৰে। তাৰোপৰি যদি আমাৰ চুলিত শ্বেম্পু কৰোঁ, আমি শ্বেম্পু কৰাৰ পিছত আমি চুলিত তেল সানিবলৈ মন নাযায়, বেয়া পাওঁ নহয়নে? আজিকালি ফৰফৰীয়া চুলিখিনি হৈ থাকিলে ভাল পাওঁ, কিন্তু সেই ভাল পোৱাতেই আমাৰ জমকাল হয়গৈ। শ্বেম্পু কৰি যদি আপুনি চুলিত তেল নেসানে তেতিয়াহ'লে সেই যে ৰাসায়নিক সেই চুলি সেইবিধ উপাদান বন্ধ হৈ যায়, সেইবোৰ লাহে লাহে কমিবলৈ আৰম্ভ কৰে। এই ফলত খুব সোনকালে আমাৰ ভিডিঅ'টি মনোযোগেৰে চাবলৈ আৰম্ভ কৰে। আৰু সেই শ্বেম্পু কেইবাটাও বনিখিনি যেতিয়া ড্ৰাই কৰে তাৰে বিভিন্ন ধৰণৰ কালাৰ আপোনাৰ ওচৰত পাছত যেতিয়া তেল নেখানে সহজতে সেইটোকে আপুনি ব্যৱহাৰ কৰি পকিবলৈ আৰম্ভ কৰে। সেই ৰসায়নলৈ যাওঁ, একেবাৰে মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব। গতিকে চুলি শ্বেম্পু কৰাৰ পাছত তেল সানিটো অত্যন্ত জৰুৰী, গতিকে তেল সানিবই লাগে। চাব, মূৰ ধুই যিসকলে তেল সানে তেওঁলোকৰ তুলনাত যিসকলে তেল নেসানে তেওঁলোকৰ চুলি খুব কম বয়সতে পকিবলৈ আৰম্ভ কৰে। এতিয়া আমি জানো আহক চুলি পকা চুলিখিনি কেনেকৈ ক'লা কৰিব পাৰোঁ আৰু সেইখিনি পুনৰ আৰু যিকেইটা কেঁচা হৈ আছে সেইখিনি কেনেকৈ বন্ধ কৰিব পাৰোঁ, যিখিনি পকি আছে সেইখিনিও কেনেকৈ আমি লাহে লাহে কেঁচা কৰিব পাৰোঁ, তাৰ বিষয়ে দৰৱসমূহৰ বিষয়ে জানো। ইয়াৰ কাৰণে এক নম্বৰত এবিধ দৰৱ হৈছে মিঠিগুটি। মিঠিগুটি আপুনি এনেকুৱা ল'ব যাতে নতুন হয়, তাৰ পাছত ল'ব নাৰিকল তেল, চাব পিয়'ৰ নাৰিকল তেল হয় যাতে তাত একো মিশ্ৰণ নাথাকে। বিভিন্ন ধৰণৰ মিশ্ৰণেৰে আজিকালি সকলো বস্তু মিলাৱতি হৈ গৈছে, গতিকে চাব যাতে সেই চুলি কেতিয়াও নপকক। ইয়াৰ কাৰণে আপুনি চাৰি চামুচ মিঠিগুটি ল'ব এবাৰৰ কাৰণে। যদি আপুনি ভিডিঅ'টো মনোযোগ দিয়ে তেতিয়াহ'লে বেছিকৈ ল'ব পাৰে। মই কেইবাটাও বন্ধ নিয়মটো মানে যিটো তাৰে আমাৰ পৰিমাণ লাগে সেইটো আপোনাৰ চুলি বেছি সুবিধাৰ কাৰণে কম বেছি সেইটোকে আপুনি ব্যৱহাৰ কৰিব। সৰ্বপ্ৰথমে আপুনি চাৰি চামুচ মাজলৈ যাওঁ, ভিডিঅ'টো মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব। একাপ পানীত তিয়াই থৈ দিব। পুৱা সেই মিঠিগুটিকেইটা পানীৰ পৰা আঁতৰাই যদি আপুনি ধুই ৰাতি মিঠিগুটিকেইটা তিয়াই থয় তেতিয়াহ'লে ৰাতিপুৱা মিঠিগুটিকেইটা চেকি ৰাখি লৈ পানীখিনি খাবও পাৰে। তাৰপাছত সেই যে মিঠিগুটিকেইটা সেইকেইটা আপুনি পটাত পিচিব, মিক্সিত পিচিব, পিচি পেষ্ট বনাই ল'ব। তাৰপাছত তাতে আপুনি নাৰিকল তেল মিহলাব যাতে পেষ্টটো খুব সুন্দৰকৈ তেলেৰে মিহলি হৈ যায়। তেল কিমান মিহলাব সেইটো আপোনাৰ কথা, আপোনাৰ ইচ্ছা অনুসৰি আপুনি তেল মিহলাব পাৰে। সৰহকৈ মিহলালে আপোনাৰ কাৰণেই ভাল। তাৰপাছত কি কৰিব, সেইখিনি আপোনাৰ চুলিত গুৰিত লগাব, গুৰিৰ পৰা আগলৈকে লগাব আৰু গুৰিখিনি অকণমান কি কৰিব, মালিচ কৰি দিব পেষ্টখিনিৰে, তেলখিনিৰে। তাৰপাছত তেনেকৈ আপুনি আধা ঘণ্টাৰ পৰা এঘণ্টা ৰাখিব, দেখিব খুব সুন্দৰকৈ শুকাই গৈছে। তাৰপাছত কি কৰিব, আৰু পৰিষ্কাৰ পানীৰে কেতিয়াও নপকক সপ্তাহৰ কাৰণে দুবাৰকৈ এমাহ কৰক। এই ভিডিঅ' চাওক, আপোনাৰ ভিডিঅ'টি মনোযোগেৰে চাবলৈ বন্ধ হৈ গৈছে। কম বয়সত যদি কেইবাটাও চুলি পকিছে তেতিয়াহ'লে সেই পকা চুলিৰে লাহে লাহে কেঁচা হ'বলৈ আপোনাৰ ওচৰত সুবিধা খুব সহজতে দেৰি কোৱা সেইটোকে নিয়ম অনুসৰণ কৰিব। যেতিয়া আমাৰ বয়সৰ অনুপাতেহে লৈ যাওঁ, ভিডিঅ'টি মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব, চুলি পকিবলৈ আৰম্ভ কৰিব, আগতীয়াকৈ পকাটো বন্ধ হৈ যাব। দুই নম্বৰ দৰৱটোৰ কাৰণে আপোনাক লাগিব মহানিমৰ গুটি আৰু মহাভিংগৰাজৰ গছৰ পাতডাল, গছ শিপা, গোটেই গছজোপা।
ভিংগৰাজৰ গছ আমি আমাৰ ওচৰে পাজৰে দেখিবলৈ পাওঁ নহয়নে, বননিতে গজি থাকে। আপুনি সেই মহাভিংগৰাজৰ কেইজোপামান গছ ছিঙি আনিব, আনি উঠাই আনিব, শিপাৰ সৈতে উঠাই আনিব। কেৱল ফুলপাতেই নহয়, গোটেই গছজোপাই আমাৰ চুলিৰ কাৰণে প্ৰয়োজনীয় হৈ পৰে। সেই গোটেই গছ কেইজোপামান উঠাই আনি আপুনি কি কৰিব, খুব সুন্দৰকৈ ধুব। ধুই মিক্সিত পানী দি পেলাই যিমানকণ পৰিমাণে পানী আপোনাৰ চুলিৰ কাৰণে প্ৰয়োজন হয় সিমানকণ পানী দি পেলাই সেইখিনি পিচি একদম পেষ্ট বনাই পেলাব। তাৰপাছত সেই যিখিনি ৰস আপুনি পেষ্ট বনাই ৰসখিনি উলিয়াই লৈছে পাতে চাতে গোটেইখিনি, সেইখিনি আপুনি কি কৰিব, সেই চুলি কেতিয়াও নপকমেও সাত দিন, তাৰ কাৰণে সাত দিন ৰ'দত সুন্দৰ উপায় মহানিম গছৰ গুটি। যদি মনোযোগেৰে চাব, যদি কেঁচা হয় সেইখিনি পিচি মই কেইবাটাও বনৰস বনাই ল'ব, যদি তাৰে ভিতৰত গুৰি পায় যিটোৱে আপোনাৰ আৰু নতুনকৈ পকিবলৈ বন্ধ হ'ব আৰু আপোনাৰ চুলিখিনি একদম ক'লা হৈ পৰিব, চুলি গুৰি সতেজ হ'ব, চুলি দীঘল হ'ব আৰু আপোনাৰ চুলিখিনিলৈ উজ্জ্বলতাও আনিব। তৃতীয় বিধৰ কাৰণে আমাক যিকেইটা সামগ্ৰী লাগিব সেইকেইটা যে একদম ইজি, এতিয়া সেইকেইটা অতি সহজতে পোৱা। ইয়াৰ কাৰণে আমাক লাগে আমলখি পাঁচটা আৰু আমৰ গুটি দুটা। যদি আমৰ গুটি চাইজত ডাঙৰ হয় তেতিয়া আপুনি দুটা ল'ব, যদি সৰু হয় তেতিয়াহ'লে চাৰিটাও আপুনি ল'ব পাৰে। তাৰপাছত কি কৰিব, আমলখিকেইটাৰ পৰা গুটিকেইটা আঁতৰাই দিব। তাৰপিছত সেই যি আম, আম খোৱাৰ পিছত ভিতৰত যে বগাকৈ গুটিটো ওলায় সেই গুটি ল'ব। তাৰপিছত আম আৰু সেই গুটিকেইটা খুব সুন্দৰকৈ পটাত হওক, মিক্সিত হওক, যেনেকৈ নহওক আপুনি পিচি পেষ্ট বনাই ল'ব। তাৰপাছত আপুনি কি কৰিব, তাতে চাব, ইয়াৰ দ্বাৰাও আপোনাৰ পকা চুলি একদমেই ক'লা হৈ যাব আৰু আপোনাৰ চুলি পকা সমস্যাৰ পৰা আপুনি নিজাত পাব। পকা চুলি পকিবলৈ ধৰা চুলিখিনি একেবাৰে পকিবলৈ বন্ধ কৰি দিব, নহয়নে একদম সহজ। আমি নাজানো কাৰণে এইখিনি ব্যৱহাৰ নকৰোঁ। কেতিয়াবা কি হয়, ভিডিঅ' চাই জানো কিন্তু কৰিবলৈ এলাহ, গতিকে নিজৰ কাৰণেই জানো আমি নিজৰ চুলিখিনি নষ্ট নকৰোঁ। অকণমান যদি মেহনত কৰিব পাৰে তেতিয়াহ'লে এইখিনি কৰিবচোন, আপোনাৰ চুলিখিনি খুব সুন্দৰ হৈ পৰিব। আৰু কেইটামান দিছোঁ কাৰণ যিটোৱে আপোনাৰ ইজি বুলি ভাবে সেইটোকে আপুনি লগাব। তাৰপাছত আনবিধ, যে এতিয়া যিবিধৰ কথা কম ঔষধিৰ, সেইবিধ যেন একদমেই ইজি। ইয়াৰ কাৰণে আপোনাক লাগে কেৱল কৰবী গছৰ শিপা। কৰবী গছ য'তে ত'তে আমি দেখিবলৈ পাওঁ, তাৰ পৰা মাত্ৰ আপুনি কেইডালমান শিপা আনিলেই হ'ল। আৰু তাৰপাছত আপুনি কেতিয়াও নপক, সেই কৰবীৰ শিপা কেইডাল সুন্দৰকৈ পিচি সেয়া পেষ্ট বনাই ভিডিঅ'টো চুলিখিনি যাতে সম্পূৰ্ণকৈ এইবাৰ যাতে পৰিষ্কাৰ, প্ৰয়োজন হ'লে মিনাৰেল পানীও হ'লেও বেয়া নহয়, পৰিষ্কাৰ পানীৰে ধুব পাৰে, তাৰ প্ৰতি লক্ষ্য ৰাখিব। আৰু ক'ৰবালৈ ওলাই যাওঁতে শ্বেম্পু কৰি যদি আপুনি গৈছে তেতিয়া যদি তেল সানিবলৈ বেয়া পাইছে তেতিয়াহ'লে বেলেগ কথা, ঘূৰি আহি ঘৰত যেতিয়া থাকিব সেই সময়কণত যাতে চুলিখিনি তেল থাকে তাৰ প্ৰতি লক্ষ্য কৰিব, কাৰণ তেতিয়াহে আপোনাৰ চুলিলৈ সতেজতা আহিব, শক্তি আহিব। গতিকে আৰু চুলি যেতিয়া মূৰ ধুব তিতাই তিতাই কেতিয়াও নাচৰিব, প্ৰয়োজন নহ'লে খুব লৰালৰি নহ'লে আপুনি ড্ৰায়াৰ কেতিয়াও ব্যৱহাৰ নকৰিব। ইলেক্ট্ৰিক ড্ৰায়াৰ আমি যেনেকৈ চুলিখিনি প্ৰায় শুকুৱাওঁ তেনেকুৱাকৈ কেতিয়াও নুশুকাব, চুলিত জাঁত মাৰি মাৰি কাপোৰেৰে কেতিয়াও নুশুকুৱাব, নেচাৰেলি চুলিখিনি পকিবলৈ শুকুৱাবলৈ দিব, তেতিয়া আপোনাৰ চুলি শক্তিশালী হ'ব। এইকেইটা নিয়ম যদি আপুনি নেমানে বেয়া পানী আমাৰ সেই চুলি বেছি কেতিয়াও নপক কৰে, তাৰ চুলি যেতিয়া আপুনি তেতিয়া চুলিৰ গুৰিত কষ্ট পায়।
পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ।